নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাৰ খবৰলৈ স্বাগতম জনাইছো। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। তো ভিডিওটো প্ৰথমৰ পৰা কিন্তু শেষলৈকে চাবলৈ নাপাহৰিব আৰু কেইবাটাও ইনফৰ্মেটিভ খবৰ আজি লাভ কৰিব আপোনালোকে এইটোৰ ভিডিঅ'তে। তো বন্ধুবান্ধৱীসকল, আগবাঢ়িছো প্ৰথমটো খবৰ ফালে। প্ৰথমটো খবৰ ওলাইছে টিবি বেমাৰৰ ওপৰত। তো টিবি বেমাৰ আজি আৰম্ভ হোৱা বেমাৰ নহয়, এইটো আগৰ পৰাই, বহু বছৰ আগৰ আগৰ পৰাই, বহু প্ৰজন্মৰ আগৰ পৰাই টিবি বেমাৰটো মানুহৰ গাত দেখিবলৈ পোৱা যায়। কিন্তু টিবি বেমাৰৰ প্ৰপাৰ এতিয়ালৈকে ইনজেকশ্যন নাই, যে এইটো ইনজেকশ্যন দিলেই টিবি বেমাৰ একেবাৰে কমপ্লিটলি নাইকিয়া হ'ব, তো তেনেকুৱা ধৰণৰ মানে এতিয়ালৈকে একো ইনজেকশ্যন নাই। যেনেকৈ নেকি কোভিড-19ৰ ইনজেকশ্যন আছিলে, যে কোভিড-19 যদি হ'লহেঁতেন এইকেইটা ইনজেকশ্যন দিলে মানে কোভিড-19 ৰোধ কৰিব পাৰি, তেনেকৈ আমি ইনজেকশ্যন ল'লোঁ। ঠিক তেনেকৈ টিবি বেমাৰৰ মানে ইনজেকশ্যন নাই। এতিয়া খবৰ ওলাইছে যে বিল গ্ৰেডে বোলে এতিয়া গোটেই ৱৰ্ল্ডত টিবি বেমাৰৰ ইনজেকশ্যন বনাবৰ কাৰণে ফাণ্ডিং কৰিব বুলি জনাইছে। এটা বিশেষ কোম্পানীয়ে সেই মেডিচিন নিৰ্মাণ কৰিব, টিবি বেমাৰৰ মেডিচিন মানে ইনজেকশ্যন নিৰ্মাণ কৰিব বুলি জনাইছে। বিল গ্ৰেড হৈছে আই থিংক গুগল কোম্পানীৰ মালিক নেকি, বিল গ্ৰেড পাহৰিছোঁ বাৰু, নহয় চৰি, মাইক্ৰ'ছফ্ট কোম্পানীৰ মালিক হৈছে বিল গ্ৰেড। তো সেই বিল গ্ৰেডে এতিয়া বোলে ফাণ্ডিং কৰিব, পইচা দিব বেজী বনাবৰ কাৰণে, আৰু গোটেই ভাৰত গোটেই বিশ্বতে বিক্ৰী কৰা হ'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ফেব্ৰুৱাৰী মাহত বাৰু কেইদিন বেংক বন্ধ থাকিব আপোনালোকে জানেনে? তো বন্ধু বান্ধৱীসকল, এইবাৰ ফেব্ৰুৱাৰী মাহত সৰ্বমুঠ বোলে প্ৰায় 11 দিন বেংক বন্ধ থাকিব বুলি জনাইছে। বেংক কৰ্মচাৰীবিলাকৰে ভাল নহয়নে বাৰু? চাওকচোন, 6দিনটো পূৰা কমন বন্ধ পায়, 4টা দেওবাৰ শনিবাৰ 2টা, 6দিনটো পূৰা কমন বন্ধ পায়। তাৰ উপৰিও আকৌ বোলে এই হৈ গ'ল আমুকটো, এই তামুকটো, এনেকুৱা ধৰণৰ বন্ধবিলাক আছেই বেংকৰ এমপ্লয়ীবিলাকৰ। প্ৰাইভেট বেংকৰ এমপ্লয়ীবিলাকে বৰ এটা ছুটি নাপায়, কিন্তু চৰকাৰী বেংকৰ এমপ্লয়ীবিলাকে বিৰাট ছুটি পায়। এতিয়া খবৰ ওলাইছে যে ফেব্ৰুৱাৰী মাহত 11 দিন বেংক বন্ধ থাকিব। গতিকে মাহটোনো কেইদিনীয়া, 28দিনীয়া মাহ, 11 দিন যদি বন্ধই থাকে মানে 17 দিন বেংক খোলা থাকিব। গতিকে পৰাপক্ষত আপোনালোকে কোনদিনাখন কি কাম কৰিবলৈ আছে তৎকালীনভাৱে কৰি ল'ব, নহ'লে কিন্তু ফেব্ৰুৱাৰী মাহটো ইফাল সিফাল কৰোঁতে গুচি যাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ৱেষ্ট বেংগলৰ ওপৰত। তো জানেই বন্ধু বান্ধৱীসকল, ৱেষ্ট বেংগলত বৰ্তমান সময়ত মমতা বেনাৰ্জীৰ চৰকাৰ, মানে তৃণমূল কংগ্ৰেছৰ চৰকাৰ, তাত বিজেপিৰ চৰকাৰো নাই, কংগ্ৰেছৰ চৰকাৰো নাই। তো তৃণমূল হৈছে এটা মানে পৃথক সংগ দল, ৰাজনৈতিক দল। তো তৃণমূল চৰকাৰ আই থিংক বেলেগ ৰাজ্যত নাই নেকি, মানে চৰকাৰ গঠন নাই কৰা, এটা জেগাতে চৰকাৰ গঠন কৰিছে, সেয়া হৈছে ৱেষ্ট বেংগল। তো কথাটো হৈ গ'ল, এতিয়া এনেকুৱা ধৰণৰ নতুনকৈ বাজেট এতিয়া ঘোষণা কৰা হ'বই। ফেব্ৰুৱাৰী মাহত নতুন বাজেট আহি যাব, 24 আৰু 25ৰ নতুন বাজেট আহি যাব। তো বাজেট অহাৰ লগে লগে চৰকাৰে আকৌ নতুন নতুন সিদ্ধান্ত ল'ব, চৰকাৰে আকৌ ৰাজ্যবিলাকলৈ পইচা দিব যে তহঁতৰ কাৰণে ইমানটো টকা এইবাৰ দিছোঁ, তহঁতে এইটো ডেভেলপমেণ্ট কৰ, তহঁতৰ কাৰণে ইমানটো টকা দিছোঁ, তহঁতে এইটো ডেভেলপমেণ্ট কৰ। বা ৰাজ্য চৰকাৰবিলাকেও কেন্দ্ৰ চৰকাৰৰ ওচৰত বাজেট দাখিল কৰে যে এইবাৰ আমি এইটো এইটো প্ৰজেক্ট লৈছোঁ, গতিকে আমাক ইমানটো পইচাৰ প্ৰয়োজন আছে, আপোনালোকে পইচাটো চেংচন কৰি দিব। এতিয়া কথাটো হৈ গ'ল যে ৱেষ্ট বেংগলৰ পৰা খবৰ ওলাইছে যে বাজেট সেয়া আহি পাবহিয়ে 24 আৰু 25ৰ, কিন্তু এতিয়ালৈকে বোলে কেন্দ্ৰ চৰকাৰে সম্পূৰ্ণ টকা দিয়া নাই ৱেষ্ট বেংগলক। এতিয়া মমতা বেনাৰ্জীয়ে কৈছে যে 7 দিনৰ ভিতৰত যদি কেন্দ্ৰৰ পৰা পইচা, যিখিনি পইচা পাব লগা আছে, সেই পইচাখিনি যদি কেন্দ্ৰই নিদিয়ে তেন্তে কথা বেয়া কৰি দিম বুলি কৈছে। মানে কি কৰিব নাজানো আৰু, হয়তো আন্দোলন চান্দোলন বহি যাব পাৰে মমতা বেনাৰ্জী, কিয়নো কৰিব লাগে বাৰু, চাওকচোন, দি দিব লাগে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। যোৱাকালি আছুৰ কেইবাজনো সদস্য যোগদান কৰিলে বিজেপিত। আছুৰ মানে এই একে নিম্ন পৰ্যায়ৰ যে সেই পালি পহৰীবিলাক থাকে সেইবিলাক নহয়, উচ্চ পৰ্যায়ৰ যিবিলাক নেকি আছিলে প্ৰায়বিলাকে যোৱাকালি বিজেপিত যোগদান কৰিলে। অকল সেয়াই নহয়, কংগ্ৰেছৰ পৰাও কেইবাজনো মানুহ যোৱাকালি বিজেপিত যোগদান কৰিছে, আমাৰ অসমৰ বিজেপিত যোৱাকালি যোগদান কৰিছে। এতিয়া লুৰিণ জ্যোতি গগৈ হৈ পৰি গ'ল অকলশৰীয়া। আছুৰ বৰ্তমান সময়ত লিড ল'ব পৰা মানুহ তেনেই কম আছে, আৰু সেই সময়তে ওপৰৰ মানুহবিলাকে আকৌ কি কৰিছে, বিজেপিলৈ গুচি গৈছে। এতিয়া তেখেতৰ যিটো নেকি এজেপি দলটোৰ অৱস্থা এতিয়া সংকটত আহি গৈছে, নহয়নে বাৰু, চাওকচোন। গতিকে এই আছুৰ পৰা আমি প্ৰায় সময়তে দেখিবলৈ পাওঁ, বাকী দল সংগঠনবিলাকৰ কথা বাৰু নকওঁ, সেইবিলাকৰ পৰা ইমান এটা দেখিবলৈ নাপাওঁ, কিন্তু আছুৰ পৰা আমি প্ৰায় সময়তে দেখা পাওঁ ছাত্ৰ সন্থা কৰি থাকিব,
তার পাছত লাহেকে তেওঁলোকে পলিটিক্সত গুচি যায় আপোনালোকে সব প্ৰায় এতিয়া আমাৰ সর্বানন্দ খুনৱাল ডাঙৰিয়া আই থিংক আছুতে আছিলে তেখে তার পাছত বিজেপি লৈ গৈছে গতিকে তেওঁলোকৰ আই থিংক এটা মোটোৱে থাকে যেতিয়া নেকি দলত যোগদান কৰে তেওঁলোকে মনে মনে ভাবি থাকে যে মই অলপ দূৰলৈকে যাম ইয়াতে পপুলার হম মই দুই এটা আন্দোলন কৰিম প্ৰতিবাদ কৰিম অকণমান পপুলার পাম পপুলেশন পাম সৰি পপুলার হম তার পাছত মই কোনোবাটা ৰাজনৈতিক দললৈ গুচি যাম এনেকুৱা ধৰণৰ থাকে কিছুমান মানুহে মোটো লৈ আহে মাইণ্ডতে ভাবি আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে মই আপোনালোকক কৈছোঁ যে যোৱাকালি আছুৰ কেইবাজনো সদস্য বিজেপিত যোগদান কৰে তো সেই সময়তে বৰ্তমানৰ আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই কৈছে যে দীপক কুমাৰ নাথে বিজেপিত যোগদান কৰাটো আছুৰ বাবে আটাইতকৈ দুখ লগা কথা তেওঁ জাতিটোক গাদ্দাৰ কৰিছে আৰু গাদ্দাৰ কৰা নাইনো কিয় ভাবকচোন বাৰু কা আন্দোলনৰ সময়ত সকলোকে উলিয়াই নিলে উলিয়াই নি পাঁচজন শ্বহীদো হ'ল পাঁচজন তেজাল ডেকাক শ্বহীদ হ'ব লগা হ'ল গতিকে তেনে অৱস্থাত আকৌ তেওঁলোকে যদি এতিয়া সেইটো দলকেই ছাপোৰ্ট কৰিছে যিটো দলক দলৰ এগেইনষ্টত এদিন তেওঁলোকে প্ৰতিবাদ কৰিছিলে এতিয়া সেই দলটোতে তেওঁলোকে গৈ পিনে পুনৰ সাঙুৰ খাই পৰিছে তাতে মানে তেওঁলোক মিলাপ্ৰীতি কৰিছে এতিয়া তেওঁলোকক যেতিয়া নেকি সোধা হ'ল যে কাৰ স্থিতি কেনেকুৱা যে আপুনি কাৰ ওপৰত কি ক'ব তো বাকীবিলাকৰ নিচিনাকৈ তেখেতৰো সেই একেই আৰু মন্তব্য তো তেখেতলোকে কৈছে যে আমি এতিয়া দলত আছোঁ গতিকে দলে যি ভাল দেখে দলৰ যিটো নেকি মতামত হ'ব সেইটো আমাৰে মতামত হ'ব বুলি কৈছে গতিকে তথে যদি সেইটো কৰিবলৈ আছিলে তেন্তে কা আন্দোলন কৰিবলৈ উলিয়াই নিছিলি কিয় ল'ৰা ছোৱালীখিনি কিয় পাঁচটাকৈ মানুহক মৰিবলৈ দিলি নে কি কয় আপোনালোকে কমেণ্ট বক্সত লিখক আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে যে এতিয়া সুপ্ৰিম কোৰ্টৰ এতিয়া নতুনকৈ ৱেবছাইট মুকলি কৰিব বুলি জনাইছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা সুপ্ৰিম কোৰ্টসমূহৰ এতিয়া ৱেবছাইট বোলে মুকলি কৰিব এতিয়া সেই ৱেবছাইটত আপোনালোকে কি কৰিব পাৰিব ধৰি লওক কিবা এটা কেছৰ শুনানি হৈ আছে বা কিবা এটা কেছৰ জাননি হৈ আছে বা কিবা এটা কেছ চলি আছে তো সেইবিলাক আপোনালোকে বোলে লাইভ চাই থাকিব পাৰিব সেইবিলাক ইয়াৰ জৰিয়তে ৱেবছাইটৰ জৰিয়তে বা আপোনালোকে যেনিবা কিবা এটা কেছ ফাইল কৰিছিলে তো সেই কেছটোৰ কিমান দূৰলৈকে আগবাঢ়িছে কেছটো কি হৈছে সকলোবিলাক আপোনালোকে অনলাইনৰ মাধ্যমত চাই থাকিব পাৰিব বুলি জনাইছে গতিকে এইটো এটা নতুন এটা বিশেষ সিদ্ধান্ত লৈছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা মানে সকলোবিলাক বস্তুক ডিজিটেলাইজ কৰাটো আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ভাৰত বৰ্তমান সময়ত লাহেক লাহে ইটোৰ পাছত সিটোৰ পাছত সিটো বস্তু বনাবলৈ লৈছে মই আপোনালোকক যোৱাকালি খবৰত জনাইছিলোঁ যে দুই এবছৰৰ ভিতৰত আমাৰ ভাৰতত প্ৰত্যেকটো বস্তুৱেই নিৰ্মিত হ'ব প্ৰত্যেকটো বস্তু বৰ্তমান বাৰু দুই এটা বস্তু বাহিৰৰ পৰা আহি আছে আৰু মেক্সিমাম বস্তু ভাৰততে নিৰ্মিত হৈ আছে কিন্তু অনাগত কেইবছৰমানৰ পাছত প্ৰায় মানে চব বস্তু এ টু জেড বস্তু ভাৰততে নিৰ্মিত হ'ব বুলি মই আপোনালোকক যোৱাকালি খবৰটোত জনাইছিলোঁ এতিয়া ভাৰতৰ বৰ্তমানৰ বিত্তমন্ত্ৰীগৰাকীয়ে কৈছে যে 2027 আৰু 2028 বৰ্ষ পৰ্যন্ত আমাৰ ভাৰতবৰ্ষ গোটেই বিশ্বৰ ভিতৰতেই তিনি নম্বৰখন হেভি GDP থকা দেশ হ'ব বুলি কৈছে আটাইতকৈ গ্ৰয়িং দেশ হ'ব বুলি জনাইছে 27 আৰু 28 চনত এতিয়া হ'লেতো ভালেই তাৰ লগে লগে সেই দুখীয়া শ্ৰেণীৰ মানুহবিলাকো উন্নতি হ'লে বেছি ভাল আৰু নে কি কয় আপোনালোকে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বিটকইনৰ ওপৰত তো আপোনালোকে বাৰু বিটকইনৰ বিষয়ে জানে নে নাজানে কমেণ্ট এটা কৰি জনাব বিটকইনটো হৈছে এক প্ৰকাৰৰ ক'ব গ'লে সেয়ে আপোনাৰ ষ্টক মাৰ্কেটৰ নিচিনা যেনেকৈ নেকি আমি কিবা এটা ষ্টকত পইচা ইনভেষ্ট কৰোঁ তো আমাৰ যদি লাভ ভাল থাকে তাৰ পৰা বেছিকৈ পইচা পাওঁ যদি লাভ বেয়া থাকে পইচা ঘাটা খায় ঠিক তেনেকুৱা টাইপৰ এটা বস্তু বিটকইন এতিয়া আমাৰ ভাৰত চৰকাৰেও নতুন বাজেটত বিটকইনৰ ওপৰত কিবা সিদ্ধান্ত ল'ব বুলি জনাইছে আই থিংক আমাৰ ভাৰতেও এতিয়া বিটকইন উলিয়াব বুলি জনাইছে এইটো এটা ব্লক চেইন টেকন'লজিৰ সহায়ত এটা বিশেষ মানে টেকন'লজি যিটোৱে বৰ সাংঘাতিক ৰকমে কাম কৰে তো বন্ধু বান্ধৱীসকল আমাৰ ভাৰত চৰকাৰেও বিটকইন আনিব বিটকইনৰ ওপৰত কাম কৰিব বুলি জনাইছে তো ভাবকচোন বাৰু কোনোবাই বোলে চেলেৰি পাইছে পইচা নাপায় বোলে বিটকইনহে পাইছে কেনেকুৱা হ'ব বাৰু আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আজিৰ পৰা কেইদিনমান আগত সংসদৰ বৈঠক চলি থকাৰ সময়তে কেইজনমান উদণ্ড ল'ৰাই সোমাই গৈ উৎপাত কৰিছিলে আপোনালোকে ভিডিঅ'টো চাইছিলে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব বা এই সন্দৰ্ভত আপোনালোকে খবৰ পায় নে নাপায় সেইটোকে কমেণ্ট কৰি জনাব
তো বন্ধু বান্ধৱীসকল এতিয়া সেই ঘটনাটো যেতিয়াই নেকি হৈ গ'ল ঘটনাটো হোৱাৰ পাছত এতিয়া সংসদৰ পৰা তাগ্ৰা সিকিউৰিটি লগাই দিলে এতিয়া সংসদৰ বৈঠক আগৰ যেটো নেকি সংসদ আছিলে তাত নবহে এতিয়া বেলেগ এটা জেগাত বহে নতুন এতিয়া জায়গা আহিলে য'ত নেকি বহুতো মানুহে চাবলৈ যায় আপুনিও চাব যাব পাৰে কোনো কথা নাই আপোনালোকে ভিজিটৰ পাছ ল'ব পাৰে অনলাইনত এপ্লাই কৰিব লাগিব ডকুমেণ্ট পাতি জমা দিব লাগিব তাৰ পাছত আপোনালোকেও চাবলৈ যাব পাৰে কিন্তু এতিয়াৰে পৰা কিছুমান নিয়ম বনাই দিছে এতিয়াৰে পৰা আৰু টাইট সিকিউৰিটি হ'ব আপোনালোকে যিটো নেকি ভিজিটৰ পাছ পায় সেই ভিজিটৰ পাছ এতিয়াৰে পৰা আই থিংক এদিনৰ কাৰণেহে থাকিব আপোনালোকে যেনিবা গ'ল গৈ পিনি ভিজিটৰ পাছ ল'লে লৈ পিনি সকলোবিলাক ঘূৰিলে সেই ভিজিটৰ পাছটো আপোনালোকে আকৌ তাতে ডিপজিট কৰি থৈ আহিব লাগিব যদি কেনেবাকৈ আপোনালোকে সেই ভিজিটৰ পাছটো মনে মনে চুৰি কৰি লৈ আনে তেন্তে আপোনালোকে জেলত যাব লাগিব বুলি জনাইছে মানে কিছুমানে সেইবিলাকেই কৰে আৰু কি কৰে তেওঁলোকে মনে মনে লৈ গুচি আহে লৈ আহি আকৌ গৈ পিনে হাল্লাচিলা লগায় তো সেইবিলাক মানে এতিয়াৰ পৰা নচলিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে গুগলৰ ওপৰত তো এইখিনি এটা ভাল খবৰ ওলাইছে বিশেষকৈ যিসকল নেকি ধৰি লওক অনলাইন ক্ষেত্ৰত যিবিলাকে কাম কৰিব বিচাৰে লাইক ধৰি লওক ভিডিঅ' এডিটিং ফটো এডিটিং বা অনলাইনৰ যিবিলাক নেকি কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে যদি আপোনালোকে সেইবিলাক কাম কৰে প্লিজ লাইক এটা কৰিবলৈ কিন্তু ভিডিঅ'টোত নাপাহৰিব ইমান কষ্ট কৰি ভিডিঅ' বনাইছোঁ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ যাব এতিয়া গুগলৰ তৰফৰ পৰা জনাইছে যে গুগলেও এতিয়া হেনো এটা AI টুল লঞ্চ কৰিব বুলি জনাইছে যেনেকৈ নেকি ChatGPT সেইটো এটা বেলেগ কোম্পানী গুগলৰ লগত তাৰ কোনো সম্পৰ্ক নাই ChatGPT এটা বেলেগ কোম্পানী ঠিক তেনেকৈ গুগলে এতিয়া কি কৰিব ChatGPTকে দেখিছে যে ChatGPTৰ ফালে মানুহবিলাক এতিয়া কি হৈছে দৌৰি গৈছে তো সেইকাৰণে এতিয়া গুগলে কি কৰিছে ChatGPTক টক্কৰ দিবৰ কাৰণে গুগলেও এতিয়া এটা AI টুল উলিয়াইছে তো সেই AI টুলটোত আপোনালোকে কি কি কৰিব পাৰিব আপোনালোকে ChatGPTত যিবিলাক কৰিব পাৰে চববিলাক ইয়াতে কৰিব পাৰিব ধৰি লওক আমেৰিকাত আপোনাৰ বা বাদ দিলোঁ আমেৰিকাত যেনিবা কোনোবা এটা মানুহৰ আপোনালোকৰ ডেন্স কৰি থকা ভিডিঅ' চাবলৈ মন গ'ল আপোনালোকে টাইপ কৰি দিলে যে আমেৰিকাত বোলে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ডেন্স কৰি থকা ভিডিঅ' চাব বিচাৰোঁ হিমন্ত বিশ্ব শৰ্মাদেৱক আমেৰিকাৰ বোলে আমুকটো জেগাত আমুকটো প্লেছত আমুকটো দেশত বোলে মই এটা নাচি থকা ভিডিঅ' চাব বিচাৰোঁ আপোনালোকে টাইপ কৰি দিলে আৰু আপোনালোকৰ ওচৰত সেই আপুনি যিটো হিচাপত ক'ব সেইটো হিচাপতে এটা ভিডিঅ' বনি আহিব বোলে আমেৰিকাৰ একদম আমুকটো জেগাত আমুকটো স্থানত আমুকটো ড্ৰেছ পিন্ধি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ডেন্স কৰি আছে বা আপুনি যেনিবা আজিৰ পৰা 10 বছৰ আগত একপি ফটো বনাইছিলে যি কপি ফটো মানে ক্লিক কৰিছিলে আপুনি বিচাৰে যে নহয় এই কপি ফটোকে বৰ্তমান মই ভিডিঅ' আকাৰলৈ পৰিৱৰ্তন কৰোঁ মই যে খোজকাঢ়ি গৈ আছোঁ সেইটো দেখুৱাব বিচাৰোঁ তো কি হ'ব আপুনি লিখি দিলে যে মই এই কপি ফটোকে মই খোজকাঢ়ি গৈ থকা দেখাব বিচাৰোঁ তো আৰামছে AI মানে সেইটো খোজকাঢ়ি গৈ থকা দেখাই দিব এইটো হৈছে নতুন টেকনলজি আৰু এইটো আপোনালোকে গুগলৰ সেই AI টুলটোত কৰিব পাৰিব মই ইয়াৰ সন্দৰ্ভত আৰু আপোনালোকক জনাই যাম পাছলৈ সকলোবিলাক যেতিয়া নেকি কনফাৰ্ম হৈ যাব সকলোবিলাক আহি যাব ক'ত কেনেকৈ পাব সেইবিলাক আপোনালোকক জনাই দিম আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে অ'লাৰ ওপৰত অ'লাই জনাইছে যে অ'লাই এতিয়া তেওঁলোকৰ ইলেক্ট্ৰনিক বাহনবিলাক লঞ্চ কৰিছে বুলি জনাইছে অ'লাৰ এনেও ইলেক্ট্ৰনিক বাহন আছেই বাৰু ইলেক্ট্ৰনিক স্কুটাৰ আছে মানে কথাটো হৈ গ'ল যে অ'লাই কি কৰে ভাড়া মাৰে আপুনি যেনিবা ক'ৰবাৰ পৰা ক'ৰবালৈ যাব বিচাৰিলে টাউন এৰিয়াবিলাকত আপোনালোকে অ'লাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিলে ডাউনলোড কৰি আপোনালোকে কি কৰিলে বুকিং কৰি দিলে মই বোলে যাব বিচাৰোঁ গণেশগুৰিৰ পৰা বোলে উমানন্দ মন্দিৰলৈকে যাব বিচাৰোঁ তো আপোনালোকে ৰাইড বুকিং কৰি দিলে তো তেওঁলোকৰ গাড়ী আহিলে গাড়ী আপোনালোকক লৈ গ'ল এটা কথাটো হৈ গ'ল যে সেইবিলাক পেট্ৰলৰ দ্বাৰা চালিত গাড়ী বা পেট্ৰলৰ দ্বাৰা চালিত সেইবিলাক বাইক হ'ব পাৰে কিন্তু এতিয়াৰে পৰা অ'লাই কি কৰিব পেট্ৰলৰ দ্বাৰাৰ পৰিৱৰ্তে ইলেক্ট্ৰিক গাড়ীবিলাক লঞ্চ কৰিছে বুলি জনাইছে বৰ্তমান সময়ত কেৱল দিল্লী আৰু হায়দৰাবাদতহে চলিব বাকী ষ্টেটবিলাকত লাহে লাহে ইলেক্ট্ৰিকবিলাকো চলিব বুলি জনাইছে ঠিক তেনেকৈ আমাৰ অসমত চলিব গুৱাহাটীত আছে বাৰু বেলেগ জেগাত নাই আমাৰ অসমত অ'লা আৰু উবেৰ তো গুৱাহাটীত আহি যাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আজিৰ পৰা কেইবাবছৰ পূৰ্বে NASAই মংগল গ্ৰহলৈ এখন ৰকেট পঠাইছিলে তাতে ষ্টাডি কৰিবৰ কাৰণে যে তাতে পানী আছেনে নাই সেইটো চাবৰ কাৰণে এতিয়া NASAৰ এটা ৰিপৰ্টত জনাইছে যে মংগল গ্ৰহত হেনো পানী পাইছে বুলি জনাইছে NASAৰ সেই ৰকেটখনে বা যি কি নহওক সেই যি বস্তুটো পঠাইছিলে আৰু পানী আছেনে নাই চাবৰ কাৰণে তো মংগল গ্ৰহত বোলে পানী পাইছে বুলি জনাইছে NASAৰ তৰফৰ পৰা NASAই জনাইছে যে মেইন পৃষ্ঠৰ পৰা 65 ফুট তলত বোলে পানীৰ উমান পাইছে হেনো NASAই 65 ফুট তলত পানীৰ বোলে
উমান পাইছে আগবাইছো ইয়ার পাছৰটো খবৰ ফালে আপুনি এদিন নহয় এদিনটো সাকে ৰাম মন্দিৰ সাবলৈ যাব বা আপুনি হয়তো ৰাম মন্দিৰলৈ যাব তো সেই সময়তে আপোনালোকৰ কাৰণে ৰাম মন্দিৰৰ ওপৰত এটা নতুনকৈ খবৰ উলাইছে জুৱাকালি ৰাম মন্দিৰৰ জিনিকি নতুন কমিটি তেওঁলোকৰ এখন বৈঠক হৈছিল আৰু সেই বৈঠকখনৰ মৰমে তেওঁলোকে এটা সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা আপোনালোকে ৰাম মন্দিৰ ভিতৰলৈ মন্দিৰ ইলেক্ট্ৰনিক সামগ্ৰী নিব নোৱাৰিব বুলি জনাইছে যি কোনো ইলেক্ট্ৰনিক সামগ্ৰী হেডফোন হৈ গ'ল আপোনালোকৰ স্মাৰ্ট ৱাটছ হৈ গ'ল মোবাইল ফোন হৈ গ'ল কেমেৰা হৈ গ'ল তো এইবিলাক এলাও নাই বুলি নকৰে বুলি জনাইছে আপোনালোকে ভিতৰলৈ সেইবিলাক সামগ্ৰী নিব নোৱাৰিব যেনেকৈ নেকি আমাক মা কামাখ্যা মন্দিৰত নিব পাৰি ভিতৰলৈ কিন্তু ফটো মৰা নিষেধ ঠিক তেনেকৈ আপোনালোকে এতিয়া ৰাম মন্দিৰলৈ যদি যায় লগত যদি আপোনালোকে ইলেকট্ৰনিক সামগ্ৰী লৈ যায় তেন্তে বাহিৰত আপোনালোকে জমা কৰি থ'ব লাগিব তাৰ পাছতহে আপোনালোকে ভিতৰলৈ যাব পাৰিব বাহিৰত বাৰু আপোনালোকে ফটো মাৰিব পাৰিব ভিডিঅ' বনাব পাৰিব সকলোবিলাক কৰিব পাৰিব কিন্তু ভিতৰলৈ আপোনালোকে নিব নোৱাৰিব গতিকে এইষাৰ কথা মনত ৰাখিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে সেই অযোধ্যাৰ পৰাই অযোধ্যাত ৰাম মন্দিৰ যেতিয়াৰে পৰা নিৰ্মাণ হ'ল অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ হোৱাৰ পাছৰে পৰা উদ্বোধন এতিয়া হৈছে কিন্তু নিৰ্মাণ হোৱা পাছৰে পৰা যিমানবিলাক নেকি বিজনেচমেন আছে বিজনেচমেনবিলাকে তাতে বিজনেছ কেনেকৈ ডেভেলপ কৰিব পাৰি সেইটোৰ ওপৰত চিন্তা চৰ্চা কৰি আছে আৰু তেতিয়াৰে পৰা কাম চলাই আছে এতিয়া খবৰ ওলাইছে যে এটা আমেৰিকান কোম্পানীয়ে ভাৰতত ইনভেষ্ট কৰিছে অযোধ্যাৰ ৰাম মন্দিৰৰ ওচৰতে 100টা কোঠালিযুক্ত এটা বোলে ডাঙৰ ৰিজৰ্ট বনাব বুলি জনাইছে ডাঙৰ এখন ৰিজৰ্ট বনাব বুলি জনাইছে ৰাম মন্দিৰৰ ওচৰতে এতিয়া চাওক ডেইলি কিমান মানুহ যাব ডেইলি অতি কমেও আই থিংক 50,000তকৈ কণ্টিনিউ বেছি মানুহ থাকিবই ছেকেণ্ড দিনাখনতো 3,00,000 মানুহ হৈছিলে এনেই নৰ্মেল ডে'টোতো 50,000-60,000 মানুহ থাকিবই ৰাম মন্দিৰ চাবৰ কাৰণে গতিকে সেইসকলতো থাকিব ক'ৰবাত নহয় ক'ৰবাত গতিকে বিজনেছ আইডিয়া ক'ত ভাবিছে চাওকচোন 100টা কোঠালিযুক্ত ৰিজৰ্ট বনাব য'ত আপোনালোকে গৈ থাকিবগৈ পাৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আইফোন ইউজাৰসকলে আপুনি বাৰু বৰ্তমান মোৰ এই ভিডিঅ'টো আইফোনত চাই আছে নে আপোনালোকে এণ্ড্ৰইড মোবাইলত চাই আছে কিহত চাই আছে বাৰু কমেণ্ট এটা কৰি জনাবচোন তো খবৰ ওলাইছে যে আইফোন যিসকল ইউজাৰ্ছ আছে তেওঁলোকৰ এটা বিৰাটেই দুখ আমাৰ আমি এণ্ড্ৰইড ফোন ব্যৱহাৰ কৰোঁ আমাৰ ইয়াতে কি হৈ যায় কিছুমান যিবিলাক নেকি ধৰি লওক এপ্লিকেশ্যন কিনি ল'ব লাগে কিছুমান এপ্লিকেশ্যন আছে নহয় কিনি ল'ব লগা এতিয়া ধৰি লওক মই যিটো য'ত নেকি ভিডিঅ' এডিট কৰোঁ তো সেই এপ্লিকেশ্যনটো কিনি ল'ব লাগে এতিয়া মই বাৰু কিনিয়ে লৈছোঁ কিন্তু মই প্ৰথম প্ৰথম যেতিয়া নেকি ধৰি লওক ইউটিউব চেনেল ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া কিনি লোৱা নাছিলোঁ তেতিয়া কি কৰিছিলোঁ গুগলৰ পৰা ডাউনলোড কৰি লৈছিলোঁ গুগলৰ পৰা ডাউনলোড কৰি লোৱাবিলাকত কি হয় পইচা দিব নালাগে সেইবিলাক ফ্ৰী থাকে কিন্তু আইফোনত সেইটো নহয় আইফোনত আপোনালোকে থাৰ্ড পাৰ্টি এপ্লিকেশ্যনবিলাক ইনষ্টল কৰিব নোৱাৰে তাতে কেৱল আপোনালোকে কিনি লোৱা এপ্লিকেশ্যনবিলাকহে চলাব পাৰে চ' এপ্লিকেশ্যন চলাবৰ কাৰণে আপোনালোকক আপোনালোকে পইচা দিব লাগে এতিয়া আইফোনৰ তৰফৰ পৰা ঘোষণা কৰিছে যে আইফোনেও এতিয়া থাৰ্ড পাৰ্টি যিবিলাক নেকি এপ্লিকেশ্যন আছে সেইবিলাক এলাউ কৰিছে বুলি জনাইছে আপোনালোকে এতিয়াও আইফোনত থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব পাৰিব তো নহ'লে কি ভাবকচোন বাৰু হা এতিয়া চাওক একেটা এপ্লিকেশ্যনকে মই বোলে ফ্ৰীকৈ চলাই আছোঁ সেইজনে বোলে পইচা ভৰি চলাই আছে কেনেকুৱা হ'ব বাৰু কথাটো এতিয়া আইফোনেও সেইটো কাৰণে থাৰ্ড পাৰ্টি এপ্লিকেশ্যন এলাউ কৰি দিছে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে এটা মানে বিৰাটেই গুৰুত্বপূৰ্ণ খবৰ অকণমান মন দি শুনিব কেতিয়াবা কি হৈ যায় কোনোবা এটা জেগাত যেনিবা এটা চুৰিকাণ্ড হৈ গ'ল আই থিংক ধৰি লওক যেনিবা বজাৰৰ মাছমজিয়াত এখন দোকানত চুৰি হৈ গ'ল আৰু আপুনি যেনিবা সন্দেহ কৰিছে কাৰোবাক যে এক্স ৱাই জেড ই চুৰ কৰিছে আপুনি যেনিবা তাৰ ওপৰত কেছ দি দিলে তো এতিয়া কথাটো হৈ গ'ল যে এতিয়াৰে পৰা কি হ'ব সন্দেহৰ আৱৰ্তনত কাৰোকে আপোনালোকে কেছ দি তেওঁলোকক এৰেষ্ট কৰোৱাব নোৱাৰিব বুলি জনাইছে আপোনাৰ ওচৰতো কোনো প্ৰমাণ নাই যদি প্ৰমাণ থাকে সেইটো বাৰু পাছৰ কথা কিন্তু আপুনি কাৰো ওপৰত সন্দেহ কৰি সেইজনৰ ওপৰত কেছ দি সেইজনক আপুনি জেলত ভৰোৱাব নোৱাৰিব বুলি জনাইছে মই আৰু সেই সৰু এটা উদাহৰণ দিছোঁ যে দোকান চুৰি হোৱাৰ ক্ষেত্ৰত কিন্তু সেইটো বুলিয়েই নহয় যিকোনো ক্ষেত্ৰতেই মানে সন্দেহৰ আৱৰ্তনত আপোনালোকে তেখেতৰ ওপৰত কেছ দিব নোৱাৰিব আৰু তেখেতক আপোনালোকে জেলত ভৰাব নোৱাৰিব যদি প্ৰপাৰ আপোনালোকৰ ওচৰত প্ৰমাণ থাকে তেতিয়াহে আপোনালোকে তেখেতৰ ওপৰত কেছ দিয়ক তেতিয়াহে তেখেতক এৰেষ্ট কৰিব পাৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আই আৰ চি টি চিৰ পৰা অৰ্থাৎ ভাৰতীয় ৰেলৱে ডিপাৰ্টমেণ্টৰ পৰা ওলাইছে ইয়াৰ পাছৰটো খবৰ ভাৰতীয় ৰেলৱে ডিপাৰ্টমেণ্টে এতিয়া আপোনালোকৰ কাৰণে এক বিশেষ পেকেজ ঘোষণা কৰিছে যিটো পেকেজ আপোনালোকে 9 মাৰ্চৰ পৰা 15 মাৰ্চলৈকে লাভ কৰিব এই পেকেজটোত আপোনালোকে কি লাভ কৰিব
প্যাকেজটোত আপোনালোকে লাভ কৰিব শ্ৰীলংকাৰ ঘূৰিবলৈ আপোনালোকে সুবিধা পাব মানে আপোনালোকে শ্ৰীলংকাৰলৈকে যাব পাৰিব শ্ৰীলংকাৰ গৈ আপোনালোকে ঘূৰি আহিব পাৰিব তো আইআৰচিটিচিৰ পৰা এইটোটা মানে লাইক পিকনিক টাইপৰ আৰু উলিয়াইছে যেনে কৈ নেকি ভ্ৰমণবিলাক উলিয়াই গাঁওবিলাকৰ পৰা ঠিক তেনেকৈ আইআৰচিটিচিয়ে উলিয়াইছে তো আপোনালোকে অফিচিয়েল ৱেবছাইট আইআৰচিটিচিৰ তাত গৈ এপ্লাই কৰিব পাৰিব 9 মাৰ্চৰ পৰা 15 মাৰ্চলৈকে নিয়া হ'ব বুলি জনাইছে আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে হিৰো কোম্পানীৰ তৰফৰ পৰা হিৰো কোম্পানীয়ে এতিয়া এনেকুৱা এখন বাইক লঞ্চ কৰিছে নহয় যিখন বাইক 2-in-1 বোলে আপোনাৰ মন গ'ল বাইকখন চলাবৰ কাৰণে এনে নৰ্মেল বাইকৰ নিচিনা আপোনালোকে চলাই গৈ থাকিব পাৰিব নহয় বোলে মোৰ আজি কিবা ঘৰলৈ বস্তু আনিব লগা আছে ঘৰত বজাৰ কৰিব লগা আছে ঘৰত বোলে চিমেণ্ট 10 বেগ আনিব লগা আছে তো সেই একেখন বাইককে আপোনালোকে এখন টেম্পুলৈ কনভাৰ্ট কৰিব পাৰিব এখন টেম্পুলৈ কনভাৰ্ট কৰিব পাৰিব আৰু সেইকাৰণে হিৰোৱে কৈছে যে এইখন 2-in-1 বস্তু মানে ঘটনাটো হ'ল গ'ল এনেকুৱা ধৰণৰ এখন এনেকুৱা স্কুটি তেওঁলোকে উলিয়াইছে এনেকুৱা এখন স্কুটি তেওঁলোকে ইনভেণ্ট কৰিছে যিখন স্কুটিত আপোনালোকে স্কুটিখন আপোনালোকে কি হয় এখন টেম্পু হিচাপে কৰিও চলাব পাৰে আপোনালোকে স্কুটি হিচাপে লৈও চলাব পাৰে একদম চিম্পল পদ্ধতি টেম্পুৰ পাছফালৰ যি জেগাটো থাকে সেই জেগাটো মানে কি হয় স্কুটিখনত খাপ খাই পৰে তেওঁলোকে এটা বেলেগ টেকন'লজিৰ দ্বাৰা উলিয়াইছে আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব হিৰো নিউ 2-in-1 ইলেক্ট্ৰিক স্কুটাৰ বুলি তো ওলাই যাব সেইখনেই হৈছে নতুন এক আৱিষ্কাৰ হিৰোৰ আগবাইছোঁ ইয়াৰ পাছৰটো আৰু একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে বীৰ লাচিত সেনাৰ কৰ্মীৰ ওপৰত নেতা কৰ্মীৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ খবৰ ওলাইছে যে জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বীৰ লাচিত সেনাৰ নেতা কৰ্মীক কামাখ্যা দেৱালয় পৰিচালনা সমিতিৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ বিকাশ বৰুৱা তপন শৰ্মাক কামাখ্যা দেৱালয়ৰ পাৰ্কিঙৰ কৰ্মচাৰীৰ সৈতে হতাহতি হৈছিল তেওঁলোকৰ আৰু তেওঁলোকৰ ওপৰত গোচৰ ৰুজু কৰিছিলে বুলি জনাইছে এতিয়া তেওঁলোকে জনোৱা অনুসৰি তেওঁলোকে কৈছে মানে বীৰ লাচিত থানাৰ সেইসকল যিসকলক নেকি গ্ৰেপ্তাৰ কৰিছে তেওঁলোকে কৈছে যে অসমতে বৰ্তমান অসমীয়াৰ অধিকাৰ নাই অসমতে বৰ্তমান অসমীয়াই মাত মাতিব নোৱাৰে যদি মাত মাতিবলৈ যায় তেনেহ'লে অনা অসমীয়াবিলাকৰ ওচৰত ইমানেই পাৱাৰ আছে যে অসমীয়াক জেলত ভৰাই থ'ব পাৰে আৰু এইটোটা কিন্তু সত্য কথা বৰ্তমান সময়ত তো বন্ধু বান্ধৱীসকল বস আজিৰ ভিডিঅ'টো জনাবলগীয়া খবৰ ইমানেই আছিলে খবৰকেইটা জানি আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিছোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম